প্ৰকৃতিৰ মাজত এক মনোমুগ্ধকাৰী দৃশ্য। নৈৰ বুকুত বন্যহস্তীৰ জাকৰ জলকেলি। ভূটানৰ পৰা বৈ অহা পাগলীয়া নদীৰ বুকুত পোৱালীৰ সৈতে জলকেলি কৰি হাতীৰ জাকটোৱে সৃষ্টি কৰিছে এক নান্দনিক পৰিৱেশৰ। যি সময়ত বাক্সা জিলাৰ উত্তৰাঞ্চলত বনৰীয়া হাতীয়ে উপদ্ৰৱ চলাই জনসাধাৰণৰ নিদ্ৰাহৰণ কৰাৰ সময়তে প্ৰকৃতিপ্ৰেমীক আকৰ্ষিতও কৰিছে এই হাতীৰ জাকটোৱে। এফালে জলকেলি, আনফালে হাতীৰ উপদ্ৰৱ। এফালে গোলাঘাট জিলাৰ মৰঙী মৌজাত বন্যহস্তীয়ে এফালৰ পৰা খাই নিষেধ কৰিছে শালি ধানৰ খেতি। মূৰে কপালে হাত দিব লগা হৈছে কৃষকসকলে। বাৰম্বাৰ চৰকাৰ প্ৰশাসনক হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ ব্যৱস্থা কৰিবলৈ আবেদন নিবেদন কৰিলেও সুফল নাপালে ৰাইজে। প্ৰায় 24-25 জন হাতী আছে ইয়াতো। আৰু ৰাইজে খেতি কৰিব নোৱাৰা হ'ল। ফৰেষ্ট বিভাগক মাতিলেও নাহে, আহিলেও তেখেতসকলৰো কাম নাই। আৰু মাত্ৰ খালি আৰু আহি পেলাই ফটকা দুটা ফুটাই পেলাই অকণমান খেদে, তেনেধৰণে আছে আৰু। খেতি কৰিব নোৱাৰে, অকণমান অকণমান কোনোবাই ঘৰৰ ওচৰতে কৰিছে, তাকো খাই তহিলং দিছেহি আহি। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী, দুধনৈৰ পৰা অৰূপনাথ আৰু নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়াৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। প্ৰকৃতিৰ মাজত এক মনোমুগ্ধকাৰী দৃশ্য। নৈৰ বুকুত বন্যহস্তীৰ জাকৰ জলকেলি। ভূটানৰ পৰা বৈ অহা পাগলীয়া নদীৰ বুকুত পোৱালীৰ সৈতে জলকেলি কৰি হাতীৰ জাকটোৱে সৃষ্টি কৰিছে এক নান্দনিক পৰিৱেশৰ। যি সময়ত বাক্সা জিলাৰ উত্তৰাঞ্চলত বনৰীয়া হাতীয়ে উপদ্ৰৱ চলাই জনসাধাৰণৰ নিদ্ৰাহৰণ কৰাৰ সময়তে প্ৰকৃতিপ্ৰেমীক আকৰ্ষিতও কৰিছে এই হাতীৰ জাকটোৱে। এফালে জলকেলি, আনফালে হাতীৰ উপদ্ৰৱ। এফালে গোলাঘাট জিলাৰ মৰঙী মৌজাত বন্যহস্তীয়ে এফালৰ পৰা খাই নিষেধ কৰিছে শালি ধানৰ খেতি। মূৰে কপালে হাত দিব লগা হৈছে কৃষকসকলে। বাৰম্বাৰ চৰকাৰ প্ৰশাসনক হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ ব্যৱস্থা কৰিবলৈ আবেদন নিবেদন কৰিলেও সুফল নাপালে ৰাইজে। প্ৰায় 24-25 জন হাতী আছে ইয়াতো। আৰু ৰাইজে খেতি কৰিব নোৱাৰা হ'ল। ফৰেষ্ট বিভাগক মাতিলেও নাহে, আহিলেও তেখেতসকলৰো কাম নাই। আৰু মাত্ৰ খালি আৰু আহি পেলাই ফটকা দুটা ফুটাই পেলাই অকণমান খেদে, তেনেধৰণে আছে আৰু। খেতি কৰিব নোৱাৰে, অকণমান অকণমান কোনোবাই ঘৰৰ ওচৰতে কৰিছে, তাকো খাই তহিলং দিছেহি আহি। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী, দুধনৈৰ পৰা অৰূপনাথ আৰু নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়াৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।